ক্ষমতাত থকা এটা রাজনৈতিক দল। বিজেপির কুকুসাত উঠি জাতীয় মাদক জলাঞ্জলি দি 2016 চনত ক্ষমতালৈ আহিল এই দলটো। অসমৰ মানুহে যুগে যুগে ক্ষমা কৰি আহিছে দলটো। সুযোগ সুবিধাৰ পূৰ্ণ সুবিধা উঠাই সময়ে সময়ে অসমবাসীক প্ৰতাৰণা কৰি আহিছে এই দলটোৱে। এই মেরুদণ্ডহীন দলটোৰ নামে অসম গণ পৰিষদ। মেরুদণ্ডহীন দলটোৰ অন্যতম নেতা হৈছে বঙাইগাঁও সমষ্টিৰ বিধায়ক তথা মন্ত্ৰী ফণী ফুকন চৌধুৰী। সেইজনী ফণী ফুকন চৌধুৰী যিজনে খাদ্য সামগ্ৰীৰ মূল্যবৃদ্ধিৰে সাধাৰণ জনতা ক্ষুধাই আহিছে কেৱল মাধমাৰ। কিয় তেখেতে মানে আজি ঘৰৰ ভিতৰত সোমাই থকাৰ নিচিনা আছে, তেখেতে ওলাই আহি ক'ব লাগে। আলুৰ প্ৰতি কিলো পূৰ্বৰ তুলনাত 20 টকাৰ ঠাইত 45 টকালৈ পাইছে বৃদ্ধি। পিঁয়াজ 40 টকাৰ ঠাইত 60 টকা, পনীৰ 5 টকাৰ ঠাইত 7 টকা, মিঠাতেল 145 টকাৰ পৰা বৃদ্ধি পালে 160 টকালৈ। সৰ্বসাধাৰণ মানুহ আমি বহুতভাৱে মানে জুৰলা হৈ গৈছোঁ। এতিয়া কি কৰিম, আলু পিঁয়াজ আমি নোখোৱাই হৈছোঁ তেনেকৈ পিঁয়াজৰ, কিন্তু আলুটো নহ'লে নহয় নহয়, আলুটো যেনেকৈ নহওক 40-50 টকাত নিয়ে আছোঁ, তেনেকৈ চলি আছোঁ। একেদৰে গেলামাল, শাক পাচলি, মাছ মাংসকে আদি কৰি সকলো সামগ্ৰীৰ দাম প্ৰতিদিনে পোৱা মূল্যবৃদ্ধিয়ে তাৎপৰ্য বহন কৰিছে বৰ্তমান সময়ত। তদুপৰি বৃদ্ধি পাইছে পেট্ৰল ডিজেলৰ মূল্যও। তাৰ পিছতো খবৰ নাই নামত থকা কাবদ্ধ হোৱা এইজন ফণী ফুকনৰ। দামেও চেৰ পেলাইছে এইজনক। ফুলদানি টেবুলৰ সৌন্দৰ্য বৰুৱাৰ দৰে এইজনে অসমৰ মন্ত্ৰীসভাৰ খাদ্য যোগান দপ্তৰটো দামতে অলংকৃত কৰি আহিছে। হয়তো মেরুদণ্ডহীন দলটোৰ মেরুদণ্ডহীন বিধায়ক তথা মন্ত্ৰীজনে 2021ৰ আগন্তক বিধানসভা নিৰ্বাচনৰ বাবে ব্যস্ত হৈ পৰিছে। পিছে ফণী মহাশয়, অসমৰ ৰাইজ কিন্তু আপুনি ভবাৰ দৰে ইমান দুৰ্বল নহয়। কাল ধুমুহাৰ ৰূপ ধৰাৰ দৰে অসমৰ ৰাইজে হয়তো আগন্তক নিৰ্বাচনত ভোটদানেৰে প্ৰত্যুত্তৰ দি উফৰাই পেলাব আপোনাৰ শাসনৰ গাড়ী।